এতিয়া ক্লাস 7 অৰ 206 পেজ নম্বৰত থকা অনুশীলনী 12.2 আমি আলোচনা কৰিম। সো এক নম্বৰটো কি দিয়া আছে সদৃশ পদসমূহ একেলগ কৰি সৰল কৰা। সদৃশ কৰিবতো মই শিকালোৱে যে কোনবিলাক সদৃশ হয়। এতিয়া সেই সদৃশ পদবিলাক আমাক একেলগ কৰিব দিছে। একেলগ কৰি আমাক সৰল কৰিব দিছে। ইয়াতে চোৱা এই টুৱাইজ x আছে ইয়াৰে সদৃশ কোনটো হ'ব টুৱাইজ x আছে ইয়াতে x থকা চোৱা কি আছে এইটো 7x গতিকে এই দুটা আমি একেলগ কৰিম মানে টুৱাইজ x minus 7x প্লাস থ্ৰাইজ y আছে এতিয়া y কি চোৱা 6y আছে গতিকে থ্ৰাইজ y লগত কি নিম আমি প্লাস 6y আনিম তাৰ পিছত -45 আৰু প্লাস 5 এনেকৈ মই এক নম্বৰটো কৰি দেখাও বাৰু চোৱা যেটো আমাক সদৃশ পদবিলাক একেলগ কৰিব দিছে এইটো চোৱা টুৱাইজ x ইয়াৰে সদৃশ কি হ'ব আমাৰ 7x কাৰণ ইয়াতেও আমাৰ x আছে ইয়াতেও আমাৰ x আছে গতিকে টুৱাইজ x লিখিলো 7x ৰ আগত কি আছে মাইনাস আছে গতিকে ইয়াতে আমি মাইনাস দিলো -7x গতিকে এইটো গ'ল আমাৰ এবাৰ কি আছে প্লাস ইয়াতে দিলো প্লাস থ্ৰাইজ y আছে গতিকে থ্ৰাইজ y এটা থ্ৰাইজ y ৰ সদৃশ কি হ'ব ইয়াতে y আছে গতিকে y থকা চোৱা 6y ইয়াতে আমাৰ y আছে এটো কি আছে আমাৰ প্লাস আছে প্লাসত আছে গতিকে আমি কি লিখিম থ্ৰাইজ y প্লাস 6y প্লাস 6y তাৰ পিছত ইয়াতে কি আছে নেক্সট -45 দিলো -45 প্লাস 5 আছে প্লাস 5 এতিয়া সৰল কৰিম চোৱা টুৱাইজ x ৰ পৰা 7x যদি আমি বিয়োগ কৰো কিমান যাব 5x যাব যেহেতু সৰুৰ পৰাই ডাঙৰটো বিয়োগ কৰিলো ইয়াতে আমাৰ কি হ'ব মাইনাস হ'ব -5x এটা প্লাস আছে ইয়াতে প্লাস থ্ৰাইজ y আৰু 6y যোগ কৰিলে কি হ'ব যেহেতু যোগ আছে যোগ কৰিলে হ'ব আমাৰ 9y ইয়াতে মাইনাস আছে গতিকে ইয়াতে আমি মাইনাস দিলো তাৰপিছত প্লাসে মাইনাসে কি হ'ব মাইনাস গতিকে 45 ৰ পৰা 5 তো আমি কি কৰিম মাইনাস কৰিম বিয়োগ কৰিলে পাম 40 গতিকে সৰল কৰি আমি কি পালো -5x + 9y - 40 যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাবা এতিয়া 2 নম্বৰটো চোৱা x² - টুৱাইজ x + y² + টুৱাইজ x² + 4x + y³ এতিয়া চোৱা প্ৰথমতে আছে কি আমাৰ x² প্ৰথমতে আমি এই x² ৰ সদৃশটো আমি চাম ইয়াতে কোড আছে x² ৰ সদৃশ এইটো চোৱা ইয়াতেও আমাৰ x² আছে গতিকে এই দুটা আমি একেলগ কৰি লম তাৰ পিছত আকৌ টুৱাইজ x আছে টুৱাইজ x ৰ সদৃশ কি হ'ব 4x কাৰণ ইয়াতেও x আছে ইয়াতেও x আছে গতিকে এই দুটা একেলগ কৰি লম তাৰ পিছত আছে y² ইয়াতো আমাৰ y² নাই গতিকে y² আৰু y³ আমাৰ একেই থাকিব ঠিক আছে কৰিছা এইটো তো ইয়াতে আমাৰ আছে x² ৰ সদৃশ কি হ'ব টুৱাইজ x² ইয়াতেও x² ইয়াতেও x² গতিকে x² টো লিখিলো টুৱাইজ x² ৰ আগত কি আছে প্লাস আছে সেই কাৰণে ইয়াতে প্লাস দিলো প্লাস টুৱাইজ x² তাৰ পিছত কি আছে মাইনাস টুৱাইজ x গতিকে মাইনাস টুৱাইজ x এটা টুৱাইজ x ৰ সদৃশ কি হ'ব 4x কাৰণ ইয়াতেও x ইয়াতেও x আছে 4x ৰ আগত আছে প্লাস গতিকে আমি দিলো প্লাস 4x তাৰ পিছত আছে কি প্লাস y² আৰু কি ৰলি ইয়াতে প্লাস y³ এতিয়া আমি সৰল কৰিম সো x² ৰ লগত টুৱাইজ x² এটা যেহেতু যোগ আছে যোগ কৰিলে কি পাম থ্ৰাইজ x² ইয়াতে মাইনাস আছে গতিকে ইয়াতেও মাইনাস তে টুৱাইজ x ৰ পৰা 4x আমি মাইনাস হ'ব কাৰণ এই 2 ৰ আগত 2 ৰ আগত কি আছে আমাৰ এটা মাইনাস আছে গতিকে মাইনাসে প্লাসে কি হ'ব মাইনাস হ'ব গতিকে যেহেতু টুৱাইজ x ৰ পৰা আমি 4x মাইনাস কৰিব লাগিব কাৰণ এই যোগ আৰু বিয়োগ লগ লাগি আমাৰ মাইনাস হৈ যাব ইয়াতে তো মাইনাস কৰিলে আমি কি পাম মাইনাস টুৱাইজ x পাম ঠিক আছে গতিকে এই দুটাৰ আমি কি পালো মাইনাস টুৱাইজ x তাৰপিছত প্লাস কি আছে y² প্লাস y² প্লাস y³ এইখিনি হ'ল আমাৰ এনসাৰ 3 নম্বৰটো চোৱা কি দিয়া আছে a - টুৱাইজ a - থ্ৰাইজ b
minus b minus thrice b minus 4a. So ইয়াতে আমাৰ কি আছে ব্ৰেকেটৰ ভিতৰত আছে তো ব্ৰেকেটৰ ভিতৰত দিয়াৰ লগে লগে কি হ'ব আমাৰ প্ৰথমে আমি এই ব্ৰেকেটটো উঠাই লম আৰু ব্ৰেকেটটো উঠোৱাৰ লগে লগে আমাৰ এই প্লাস মাইনাসৰ চিনবিলাক আমাৰ বেলেগ হ'ব কাৰণ ইয়াতে আমাৰ মাইনাস দিয়া আছে এইটো মাইনাস আৰু এইটো মাইনাস লগলাই কি হৈ যাব ইয়াতে আমাৰ প্লাস হৈ যাব ঠিক তেনেকৈ এইটো মাইনাস আৰু এইটো মাইনাস লগলাই কি হ'ব প্লাস হৈ যাব ঠিক আছে মই কৰি দেখাইছো তো ইয়াতে প্ৰথমতে আমাৰ কি আছিল ব্ৰেকেটত আছে প্ৰথমে আমি ব্ৰেকেট কেইটা আমি উঠাই লম এ আছে এ লিখিলো মাইনাস মাইনাস টুৱাইজ এ এই মাইনাস আৰু মাইনাস লগ লাগি কি হ'ব ব্ৰেকেটটো উঠাওতে আমাৰ এইটো এই চিনটো আমাৰ প্লাস হৈ যাব মাইনাসে মাইনাসে প্লাস তো প্লাস থ্ৰাইছ বি ইয়াতেও মাইনাস বি মাইনাস আছে ইয়াতেও মাইনাস দিলো থ্ৰাইছ বি এতিয়া আকৌ এই মাইনাসটো আৰু এই মাইনাসটো লগ লাগি ব্ৰেকেটটো উঠাওতে কি হৈ যাব এই চিনডাল আমাৰ প্লাস হৈ যাব মাইনাস চিনডাল প্লাস হৈ যাব দি প্লাস 4a এতিয়া চোৱা এতিয়া আমি যোগ বিয়োগ কৰিম মানে সৰল কৰিম ইয়াতে a আছে চোৱা ইয়াতে a মাইনাস টুৱাইজ এ গতিকে আমাৰ কি হ'ল এইটো আৰু ইয়াতে আমাৰ আছে 4a প্ৰথমে আমি কি কৰিম এই টুৱাইজ a প্লাস 4a আমি যোগ কৰো কিমান হ'ব তাৰ পিছত তাৰে পৰা আমি কি কৰিম এইটো আমি বিয়োগ কৰি দিম তো বিয়োগ কৰিলে আমি কি পাম থ্ৰাইছ a 4 6 ইয়াতে আমি এইটো মাইনাস কৰি দিলে আমি কি হ'ব থ্ৰাইছ a বা এনেকেও কৰিব পাৰো a মাইনাস টুৱাইজ a আছে a মাইনাস টুৱাইজ a কৰাৰ লগে লগে কি হৈ যাব আমাৰ যদি আমি কৰো a মাইনাস টুৱাইজ a আমি কি পাম মাইনাস a পালো আকৌ এই মাইনাস a টোৰ লগত আমি কি কৰিব লাগে ইয়াতে আছে কি প্লাস 4a ইয়াৰ লগত যদি আমি প্লাস 4a কৰো তেতিয়া হলে এই মাইনাস a আৰু প্লাসৰ লগ লাগি কি হ'ব আমাৰ মাইনাস হৈ যাব গতিকে 4 এৰ পৰা আমি a মাইনাস কৰিব লাগিলে আমি কি পাম থ্ৰাইছ a তো তেনেকৈ পালো আমি থ্ৰাইছ a তাৰ পিছত b চোৱা b কিমান আছে থ্ৰাইছ b মাইনাস b কৰিলে আকৌ ইয়াতে চোৱা এনেকৈ আমি কৰিব পাৰো বা এনেকৈ চাব পাৰো ইয়াতে প্লাস থ্ৰাইছ b আছে ইয়াতে মাইনাস থ্ৰাইছ b এই দুটা আমাৰ কি যাব কটাকটি গুচি গল ৰোল কি আমাৰ মাইনাস b গতিকে থ্ৰাইছ b মাইনাস b এইটো হল আমাৰ এনসাৰ এতিয়া 4 নম্বৰটো চোৱা কি দিয়া আছে x স্কয়াৰ y প্লাস থ্ৰাইছ xy স্কয়াৰ প্লাস y কিউব মাইনাস থ্ৰাইছ x স্কয়াৰ y প্লাস টুৱাইছ xy স্কয়াৰ মাইনাস থ্ৰাইছ y কিউব প্লাস 5 এতিয়া আমি সদৃশ কেইটা একে কৰি লৈ আমি এইটো সৰল কৰিম সো এটা কি আছে x স্কয়াৰ y আছে x স্কয়াৰ y এর সদৃশ কি হ'ব এটা সো আৰু কত x স্কয়াৰ y আছে এটো থ্ৰাইছ x স্কয়াৰ y আৰু নাই গতিকে x স্কয়াৰ y থ্ৰাইছ x স্কয়াৰ y লিখিম আগত মাইনাস আছে ইয়াতেও মাইনাস দিলু মাইনাস থ্ৰাইছ x স্কয়াৰ y তাৰ পিছত আছে কি প্লাস থ্ৰাইছ x y স্কয়াৰ গতিকে লিখিলু প্লাস থ্ৰাইছ x y স্কয়াৰ এতিয়া x y স্কয়াৰৰ সদৃশ চাও এইটো টুৱাইছ x y স্কয়াৰ এটা প্লাস আছে গতিকে ইয়াতে আমি প্লাস দিলু প্লাস টুৱাইছ x y স্কয়াৰ তাৰ পিছত আছে প্লাস y কিউব দে লিখিলু প্লাস y কিউবৰ সদৃশ কি আছে চোৱা থ্ৰাইছ y কিউব ইয়াতে আগত মাইনাস আছে গতিকে ইয়াতেও দিলু মাইনাস থ্ৰাইছ y কিউব বাকি কি ৰল আমাৰ 5 টো গতিকে প্লাস 5 এতিয়া আমি সৰল কৰিম চোৱা x স্কয়াৰ y এর পৰা থ্ৰাইছ x স্কয়াৰ y বিয়োগ কৰা কিমান পাম মাইনাসত আহি যাব যেটো তো সৰু হয় সৰুৰ পৰা ডাঙৰটো আমি বিয়োগ কৰিলো কি পাম মাইনাস টুৱাইছ x স্কয়াৰ y প্লাস আছে প্লাস দিলু এতিয়া থ্ৰাইছ x y স্কয়াৰৰ লগত টুৱাইছ x y স্কয়াৰ যোগ কৰিলে কি পাম 3 4 5 গতিকে 5x y স্কয়াৰ তাৰ পিছত আছে y কিউব মাইনাস থ্ৰাইছ y কিউব y কিউবৰ পৰা যদি থ্ৰাইছ y কিউব আমি বিয়োগ কৰো কি পাম মাইনাসত পাম কাৰণ এটো আমাৰ এটা আছে এটাৰ পৰা আমি তিনিটা বিয়োগ কৰিব লাগে তো কি পাম মাইনাস 2y কিউব আৰু এটা কি ৰল আমাৰ 5 এটো হ'ব আমাৰ এনসাৰ এটা 5 নম্বৰটো চোৱা টুৱাইছ z স্কয়াৰ প্লাস থ্ৰাইছ y প্লাস 7 মাইনাস থ্ৰাইছ y মাইনাস 8z স্কয়াৰ প্লাস 1
এতিয়া প্ৰথমে আমি কি কৰিম, এই ব্ৰেকেট কেইটা আমি উঠাই ল'ম। উঠাই লোৱাৰ পিছত আমি যিকেইটা সদৃশ আছে সদৃশ কেইটা একে চাইড কৰি একেলগ কৰি আমি সৰল